Kashyap Astrology Solution আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, যোৱা ভিডিঅ'ত আমি সম বিষম ৰাশিৰ বিষয়ে গম পালোঁ। আজি আমি আলোচনা কৰিম ৰাশিৰ তত্ত্বৰ ওপৰত। ঠিক আছে, আজি টপিকটো হ'ব কি? ৰাশিৰ তত্ত্ব। ঠিক আছে, ৰাশিৰ তত্ত্বৰ ওপৰত আজি আমি আলোচনা কৰিম। তো আমি জানো যে আমাৰ 12টা ৰাশি আছে। ঠিক আছে, আমাৰ 12টা ৰাশি আছে আৰু এই ৰাশিবোৰ কি কি? মেঘ, বৃষ, মিথুন, কৰ্কট, সিংহ, কন্যা, তুলা, বৃশ্চিক, ধনু, মকৰ, কুম্ভ আৰু মীন ৰাশি। ইয়াৰে ৰাশিৰ তত্ত্ব আমি কেনেকৈ গম পাম? ৰাশিৰ তত্ত্ব কি হয়? মেইনলি 4টা থাকিব। কি কি? যে অগ্নি, পৃথিৱী, বায়ু আৰু জল। ঠিক আছে, এইখিনি খুব ইম্পৰ্টেণ্ট হয়। মনত ৰাখিব যে অগ্নিতত্ত্বৰ ৰাশি কি আৰু অগ্নিতত্ত্বৰ লগত অগ্নিতত্ত্বৰ মেটচ কৰে। ঠিক আছে, অগ্নিতত্ত্বৰ লগত জলীয় তত্ত্বৰ কোনোদিনা মেটচ নকৰে। এইবিলাক আমি যেতিয়া গ্ৰহৰ প্ৰেডিকশ্যন কৰিম তেতিয়া বহুত দৰকাৰ হ'ব। এইবিলাক বস্তুৰ ওপৰত আমি প্ৰথমতে এমফেচিছ দিয়া দৰকাৰ, বুজা দৰকাৰ। ঠিক আছে, তো আমি কেনেকৈ গম পাম? মনত ৰাখিব, এই যে মেঘ ৰাশিটো আছে, মেঘ ৰাশিটো হ'ল অগ্নি ৰাশি। ঠিক আছে, মেঘ ৰাশি অগ্নি ৰাশি। বৃষ ৰাশি হ'ল পৃথিৱী ৰাশি। মিথুন হ'ল বায়ু ৰাশি আৰু কৰ্কট হ'ল জল ৰাশি। হ'ল মেঘ ৰাশি অগ্নি, বৃষ ৰাশি পৃথিৱী আৰু 3 নম্বৰটো হ'ল মিথুন ৰাশি বায়ু আৰু কৰ্কট ৰাশি জল ৰাশি। আকৌ ঠিক এই বস্তুখিনি ৰিপিট হ'ব। সিংহ ৰাশি এগেইন অগ্নি আহিব, অগ্নি, আকৌ কন্যা পৃথিৱী, তুলা হ'ল বায়ু, বৃশ্চিক হ'ল জল ৰাশি। এগেইন কি সেম কাউণ্ট হ'ব, অগ্নি, পৃথিৱী, বায়ু, জল। এগেইন কাউণ্ট হ'ব। ঠিক আছে, তেতিয়াহ'লে কি হ'ব? আমি ইজিলি যেতিয়া প্ৰেডিক্ট কৰিম তেতিয়া গম পাই যাম যে অনুগ্ৰহটো কোন ৰাশিত আছে, অনুগ্ৰহটো হ'ল অগ্নিতত্ত্বৰ গ্ৰহ কোন ৰাশিত আছে, জলীয় ৰাশিত আছে। তেনেহ'লে ইয়াৰ ৰিজাল্ট ভিন্ন হ'ব, অগ্নিতত্ত্ব ৰাশিত থাকিলে ভিন্ন হ'ব। তো এইখিনি বস্তু এইবিলাক বুজিব চেষ্টা কৰিব, এইবিলাক মনত ৰাখিব। ঠিক আছে, ক্ষমা কৰিব, বুজি পেলাই মনত ৰাখিব। এইবিলাক বৰ ডাঙৰ নহয়, কিন্তু বেছিক এষ্ট্ৰলজি হয় আৰু এইবিলাক পিছত এইবিলাকে কাম দিয়ে। কোনো ধৰণৰ ইয়াতে এক্সট্ৰা এনেকুৱা একো নাই যে আপোনালোকে ফৰ্মুলা গম পাব, ফৰ্মুলা পুট কৰিব, ৰিজাল্ট ওলাব, তেনেকুৱা একো নাথাকে। এই সৰু সৰু বস্তুবিলাক যেতিয়া আমি একগোট কৰি মিলাই লওঁ তেতিয়া ৰিজাল্ট আহে। তাৰমানে আমি গম পালোঁ যে মেঘ ৰাশি, তাৰপিছত সিংহ আৰু ধনু হ'ল অগ্নি ৰাশি। ঠিক আছে, তাৰপিছত হ'ল কি? বৃষ, কন্যা আৰু মকৰ হ'ল পৃথিৱী ৰাশি। তাৰপিছত মিথুন, তুলা আৰু কুম্ভ হ'ল বায়ু তত্ত্বৰ ৰাশি। তাৰপিছত হ'ল কৰ্কট, বৃশ্চিক আৰু মীন হ'ল জলতত্ত্বৰ ৰাশি। ঠিক আছে, তো বহুত ইজি, তো ইমানটো টান নহয়। তো আমি কি কৰিম? ৰাশিৰ তত্ত্ববিলাক কি? যে অগ্নি, পৃথিৱী, বায়ু, জল, এইখিনি আমি জানা দৰকাৰ হ'ব। ইয়াতে কি হ'ব? মেঘ, সিংহ, ধনু হ'ল অগ্নিতত্ত্বৰ, বৃষ, কন্যা, মকৰ হ'ল পৃথিৱী তত্ত্বৰ ৰাশি, মিথুন, তুলা, কুম্ভ হ'ল বায়ু তত্ত্বৰ ৰাশি, কৰ্কট, বৃশ্চিক আৰু মীন ৰাশি হ'ল জলীয় তত্ত্বৰ ৰাশি।
এইবিলাক এতিয়া অলপ কনফিউজিং হয় এইবিলাক কি কৈ আছে কিন্তু আহিবলগীয়া ভিডিঅ'বিলাকত যেতিয়া প্ৰেডিকশ্যন কৰিম তেতিয়া ইজিলি বুজি পাব এইবিলাক ক'ত ইমপ্লিমেণ্ট হয় তো আজি আমি গাখীৰ তত্ত্বৰ বিষয়ে গম পালো আৰু এইখিনি আপোনালোকে যিমান পাৰে সোনকালে আপোনালোকে বুজি মনত ৰাখিব চেষ্টা কৰিব এইটো কিতাপ চাই যদি পিছত প্ৰেক্টিচ কৰিবলগীয়া হয় তেনেহ'লে এখন কুস্তি চাওঁতে এটা বেলা গুচি যাব ৰিজাল্ট একো নোলাব সেইটো কাৰণে এইবিলাক যিমান সোনকালে মনত থাকিব সিমানে প্ৰেডিকশ্যন কৰাত সুবিধা হ'ব আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকক আহিবলগীয়া দিনত ভাল জ্যোতিষী হোৱাত সহায় কৰিব ধন্যবাদ